নমস্কার পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি একদম ফ্ৰণ্ট কেমেৰাৰ পৰা ভিডিঅ'টো বনাইছোঁ বেক কেমেৰাটো আজি নকৰিলোঁ আৰু তাৰপিছত আপোনালোকৰ খবৰ খাতি কেনে আমাৰ বহুতে ভাল আজি ভাবিলোঁ বহুত দিনৰ মূৰত বোলো ভিডিঅ' ব্লগ এখনকে বনাওঁ আৰু ব্লগ বনামকে সময়ো নেপাওঁ সেইটোৰ কাৰণে মানে এতিয়া ধুনীয়াকৈ গা চা ধুই ললোঁ গা ধুই লৈ বোৱাৰীয়ে গা চা ধুই লৈ পূজা পাতল কৰি ললোঁ তাৰপিছত বোৱাৰীয়ে ধুনীয়াকৈ চাহ তাহ বনাই দিলে খাই বৈ ললোঁ লৈ মেলি আজি তাৰপিছত এতিয়া দোকানলৈকেও একেবাৰে মানে সাজি কাচি ওলাই লৈছোঁ আৰু যিহেতু দোকানলৈ যামেই যেতিয়া আৰু ভাবিলোঁ এনেও সময় নেপাওঁ তেনেও সময় নেপাওঁ সদায়ে সময় নেপাওঁ সদায় সময় নাই নাইকে কিমান থাকিম আৰু সেইটো কাৰণে যিহেতু ভাবিলোঁ বোলো আজি বোলো ব্লগ এখনকে বনাওঁ আৰু ভাবিলোঁ আমাৰ মাৰো অলপ গাটো ভাল নাই পৰি দুখ পালে ভৰিত তাৰপিছত আমাৰ মাহঁতৰ ঘৰৰ ওচৰৰো মানুহ এজনী বহুত অসুখ হৈ আছে বেমাৰ বিচনাৰ পৰা উঠিব নোৱাৰে সেয়ে ভাবিলোঁ বোলো তালৈকো এখনতে গৈ পিনি চাই আহিম যদি পাৰোঁ মানে পাৰিলেও নোৱাৰিলেও যামেই আৰু বুলি ভাবিছোঁ আৰু এতিয়া ওলাইছোঁৱেই আৰু তালৈকে তাৰপৰা আহি মেলি ধুনীয়াকৈ দোকান খুলি বহি থাকিমগৈ আৰু দোকানত থাকিমগৈ আৰু তাৰপিছত মানে তালৈ গ'লেও ভিডিঅ' বনাব নোৱাৰিলেও আৰু যাম বুলি ওলাইছোঁ তাৰপিছত বহুত দিন হৈ গ'ল ইমান মই মানে ব্লগ দিম বুলি ভাবোঁ ইমান ধুনীয়াকৈ মানে ভিডিঅ' বনাম বুলি ভাবোঁ বহুত অসুবিধা দোকানদাৰী কৰা মানুহৰ মানে বিশেষকৈ বেছিকৈ অসুবিধা য'ত ত'ত ঘূৰিব নোৱাৰি ঘূৰি ফুৰি ভিডিঅ'টো দিব নোৱাৰি আৰু সদায় দোকানৰ ভিডিঅ' আপোনালোকক কিমান দি থাকিম সেয়ে ভাবোঁ মানে একদম ভিডিঅ'টো নবনোৱাকৈ থাকোঁ আৰু আজি যিহেতু ভাবিলোঁ বহুত দিন হৈ গ'ল ব্লগ দিয়া নাই বোলো আপোনালোকৰ মাজত বোলো আজি যিয়ে নহওক বোলো এখন বনাওঁৱেই আৰু তাৰপিছত আমাৰ বোৱাৰী হেতিনো কি কৰি আছে অকণমান চাওঁচোন পাহি বোৱাৰী এই অৱস্থা আমাৰ ঘৰৰ সদায়ে এনেকুৱাই আৰু আকৌ বোৱাৰী ভনীয়েকে আজি যিহেতু কলেজ বন্ধ চাউল বাচিবলৈ আৰম্ভ কৰিলে ইফালেও চাউলে বেগ আছে অকণমান চাউল বাচিব লৈছে এইফালে একদম বোৱাৰীয়ে ধুনীয়াকৈ ঘৰ সাৰি আছে আজি উল্টা হ'ল যে পাহিয়ে সদায় ঘৰ সাৰে আজি বোৱাৰীয়ে সাৰিছে যে পাকঘৰটো সাৰিবই লাগে অ পাকঘৰটোৰ কাৰণে সাৰি আছে মানে পাহিয়ে কি কৰি আছে চাওঁচোন মই বহুত দিনৰ মূৰত মোৰ ভিডিঅ'ত বোৱাৰীক দেখাইছো দেই দুৰ্গা পূজাৰে চাই লওঁ কাম কৰা মানুহ এনেকাই লেতেৰাকৈ থাকিবই লাগিব আৰু কাম কৰা মানুহ এনেকৈয়ে থাকে আৰু মই যিহেতু দোকানলৈ ওলাইছোঁ বুলিয়ে সাজি কাচি ওলাইছোঁ আমাৰ পাহি কি কৰি আছা একদম পাহি একদম মুখখন ঘূৰাই একদম টেবুল জাপি আছে ইফালে বিচনা উঠাই আছে আমাৰ আদি অঞ্চু কলৈ গ'ল জানো ৰাতিপুৱা বোলে বহুত লেতেৰাকৈ সিহঁতে আছে বোলে মই ভিডিঅ' কৰিছোঁ বুলি লেতেৰা চব আনো কি মুখখন এবাৰ দেখাই দিয়াচোন লাজ কৰি লাভ নাই অ' আই দেখাচোন এবাৰ দেখাচোন তোক দেখাহে আৰু মই আমাৰ পাহিয়ে কম্বল লৈ ঢাকি দিছে হ'ব নকৰোঁ আৰু আজি ৰাতিপুৱাই শুই উঠি দেখিছোঁ মানে চোতাল সাৰি থাকোঁতে বোৱাৰীয়ে চোতাল সাৰি থাকোঁতে পালে এইটো বাদলিটো কাৰেণ্টতে আমাৰ এই কাৰেণ্টতে লাগি পিনি পৰি আছিলে মানে কাৰেণ্টৰ শ্বৰ্ট হৈ গ'ল হপাই ইয়াৰ পৰা বেচেৰা কিমান পোৱালি আছিলে মতানে মাইকী জানো মৰমে লাগিছে ইমান ধুনীয়া কিউট একদম বাদলিটো ইমান মৰম লাগিছে কেনেকৈ কাৰেণ্টৰ শ্বৰ্ট হৈ পিনি মানে মৰি থাকিলে মৰি পিনি সৰি পৰিছে আৰু কাৰেণ্টৰ পৰা আমাৰ চোতালতে পৰি গৈছে আমাৰ ঘৰৰ ওচৰৰ খুঁটিটোতে আৰু ইলেক্ট্ৰিক খুঁটিটোতে আৰু আপোনালোকে কেতিয়াবা এনেকৈ বাদলি চুই পাইছেনে মই হ'লে লাইভত চুই পোৱা নাই দেই এইবাৰ ফাৰ্ষ্ট আৰু বাদলিটো মানে মৰি থাকিলে আৰু ইমান বেয়া লাগিছে কেনেকৈনো লাগিলে কাৰেণ্টত জানো ইমানেই বেয়া লাগিছে দেখিবলৈ একেবাৰে মুখখন মানে একদম আমাৰ ঘৰত পোহা কুকুৰৰ নিচিনাই দেখিবলৈ আৰু কাণটো ইমান কিউট মৰম লগা সঁচাকৈ বহুত মৰম লাগিছে বেয়াও লাগিছে বোৱাৰী চোতাল সাৰি থাকোঁতে পালিনে এনে ওপৰৰ পৰা পৰিলে চোতাল সাৰি থাকোঁতে ওপৰৰ পৰা পৰিছে এইবাৰ এইখিনিতে আমাৰ এইখিনিতে তাৰপিছত ইয়াৰ পৰা এনেকৈ সৰু সৰু আলুবোৰ কঠীয়াৰ কাৰণে বাচি আছোঁ এনেকৈ আৰু দিনটো কাম কঠীয়াৰ কাৰণে এনেকৈ সৰু সৰু আলুবোৰ বাচি বাচি ওলাই বিক্ৰী কৰিছোঁ আৰু মানে কঠীয়াকৈ লৈ গৈছে মানুহবোৰে এতিয়া এই সৰু সৰু আলুখিনি বাচি ল'ম দিনত মানে আকৌ টুকুৰিত সজাই দিওঁ ধুনীয়াকৈ বাচি বাচি সেইখিনি বিক্ৰী হৈ যায় ডাঙৰখিনি বিক্ৰী হৈ যায় খাবলৈ আৰু সৰুখিনি মানে এতিয়া কঠীয়া ছিজন যে মানুহে ৰুই আছে সেইটোৰ কাৰণে মানে
আকো বাসি বাসি পোস্তাত ভরাই থব লাগে 10 কেজি 20 কেজি কোনবা 5 কেজি এনেকে নি আছে আর উবলৈ আর হে আর দিনটো এনেকে করি করি একদম ভাগরে লাগি যায় আর এতিয়া এবুরটো দেখিছনে কিমান হরু হরু আছে এতিয়া এবুর ডাঙৰবোৰ কি ধুনিয়াকে গজালি উলাইছে এনেকা মানে হরু হরুবোৰ গজালি উলাই মানে ইমান ধুনিয়াকে এনেকে এতিয়া পুরনা আলুটোত গজালি উলাই এইখিনিকে মানে এতিয়া রুবৰ কাৰণে বাছি বাছি উলিয়াই থৈ দিব লাগিব আৰু এইখিনি এতিয়া মই বাছি লম আৰু দিনটো বহুত দিন হৈ গল মোৰ দোকানৰ ভিডিঅ' দেখুৱা নাই এইখিনিকে নকৰো নকৰো বুলি ভাবিলেও গৈ গৈ ঘূৰি ঘূৰি দোকানখনৰে ভিডিঅ' দেখাবলগীয়া হৈ যায় আৰু এফালে পুৰা মনুছে আলু নতুন আলু খাবলৈ আহিছে লবলৈ অ' খাবলৈ বোলে নতুন আলু লবলৈ আহিছে কিমান ললা রঙা পিঁয়াজ লৈ আছে তাই ইফালে আলু লৈ আছে লৈ লোৱাচোন বাৰু বহুত ভাল লাগিছে দেই তোমালোকে আহিছা বহুত দিনৰ মূৰত বহুত দিনৰ মূৰত ইফালে নহয় মাজে মাজে আহিয়ে থাকে বহুত দিন নহয় মাজে মাজে আহিয়ে থাকে মনুছে জুনমণিয়ে বাৰু আমি প্ৰথমতে বস্তু কেইটা দি লওঁ তাৰপিছত এইফালে মনুছে আৰু জুনমণি যাবলৈ ওলালে আৰু দেই বস্তু ঠিকছে সদায় আহি আহি এনেকে লৈ দিয়ে বেছিদিন নাই আৰু মানে মোৰ ধনী হবলৈ সিহঁতে আহি আহি বহুত বহুত বস্তু কিনি দিয়ে এনেকে কিনি দি থাকিলে একদম আৰু ওখ হৈ যাম আৰু চাপৰৰ পৰা ওখ হম দেই বেছিদিন নাই আৰু হ'ব যোৱা টাটা বাই বাই